কবিতাৰ শিৰোনাম অব্যক্ত অনুভৱ। তোমাৰ চকুৰ এচেৰেঙা হাঁহিত মই বিচাৰি পাওঁ হেজাৰ কবিতা। নিলিখাকৈ ৰৈ যোৱা সেই শব্দবোৰে মোৰ বুকুত আঁকি দিয়ে একোখন ছবি। কেতিয়াবা জোনাক নিশাৰ নীৰৱতাত আৰু কেতিয়াবা বৰষুণৰ টোপালত মই মাত্ৰ তোমাৰেই কথা পাতোঁ। তুমি নজনাকৈয়ে মোৰ পৃথিৱীখন তোমাৰ নামতেই সজাই থওঁ। প্ৰেম মানে মাথো একেলগে থকা নহয়, প্ৰেম মানে দুখন হৃদয়ৰ একাত্মবোধ, য'ত ভাষাৰ প্ৰয়োজন নাই, মাথো চকুৰ চাৱনিতেই লুকাই থাকে এসাগৰ মৰম আৰু অলপ মানৱীমান। তুমি মোৰ হেৰুৱা সুৰৰ ছন্দ, তুমি মোৰ আধৰুৱা সপোনৰ পূৰ্ণতা। হৃদয়ৰ কোনোবা এক কোণত তুমি আছা আৰু সদায় থাকিবা মোৰ জীৱনৰ আটাইতকৈ ধুনীয়া অধ্যায় হৈ।